দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰে ঐতিহ্যমণ্ডিত নামৰূপ মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ। সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি মহাবিদ্যালয়খনৰ নৱনিৰ্মিত বাটচৰা গ্ৰন্থ বিপণী সোণালী জয়ন্তী স্মাৰকস্থলী উন্মোচন কৰে। পাটকাৰ পাটদেশত অৱস্থিত নামৰূপৰ এই মহাবিদ্যালয়খনে শিক্ষা, সংস্কৃতি, ক্ৰীড়া সকলো দিশতে অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে বুলি মন্তব্য কৰে সোণালী জয়ন্তী সমাৰোহ উদযাপন সমিতিৰ সভাপতি তথা নাহৰকটীয়া সমষ্টিৰ যুৱ বিধায়ক তৰংগ গগৈ। নামৰূপ মহাবিদ্যালয়ৰ যি সোণালী জয়ন্তী অনুষ্ঠান আমি প্ৰায় এবছৰ আগতে আৰম্ভ কৰিছিলোঁ। আজি সামৰণি অনুষ্ঠানৰ পতাকা উত্তোলন এই মহাবিদ্যালয়খনৰ উদযাপন সমিতিৰ সভাপতি হিচাপে আজি পতাকা উত্তোলন কৰিলোঁ আৰু আমি সামৰণি অনুষ্ঠানৰ যি কাৰ্যসূচী আৰম্ভ কৰা হ'ল আৰু আজি বিশেষ কাৰ্যসূচী নাই, মুকলি দুৱাৰ মুকলি, প্ৰদৰ্শনী ক্ষেত্ৰ মুকলি, কিন্তু মই ভাল লাগিছে দেখি যে এই নামৰূপ মহাবিদ্যালয়ে বিগত 50 বছৰে সোণালী জয়ন্তী হ'ল আৰু এই অঞ্চললৈ সোণ বিয়পাই আহিছিলে। বিভিন্ন ছাত্ৰ ছাত্ৰীক ভাল ভাল শিক্ষা অনুষ্ঠানলৈ পঠিয়াইছে, বিভিন্ন ভাল ভাল চৰকাৰী বেচৰকাৰী প্ৰতিষ্ঠান চাকৰি পাইছে। ভাবোঁ এই 50 বছৰৰ গাথা আমি সকলোৱে গৌৰৱেৰে আজি দুদিনীয়া কাৰ্যসূচী আমি উদযাপন কৰিম। আৰু মোৰ এটা অনুৰোধ আছিলে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে, যাতে তেখেতলোকে যিসকলে আজি ইয়াত আহিছে, যিসকল আজি নিজৰ ছাকচেছ ষ্টৰী বহুত জেগাত বিভিন্ন দেশ বিদেশত কাম কৰি আছে, যাতে আহি এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক আদান প্ৰদান কৰে, যাতে নিজৰ সেই ছাকচেছ ষ্টৰীবিলাক শ্বেয়াৰ কৰে। তাৰ জৰিয়তে বাকী বৰ্তমান থকা ছাত্ৰ ছাত্ৰীসকলে উৎসাহ পাব যে আমি হয় আমাৰ কলেজৰে ছাত্ৰসকল গৈ আজি বিভিন্ন জেগাত জিলিকি আছে। কাৰণ বহুতে বিভিন্ন বাহিৰৰ কটন কলেজ বা ভাল ভাল কলেজৰ নাম লয়, নামৰূপ, নাহৰকটীয়া, সোণাৰী এই ধৰণৰ ভিতৰুৱা কলেজবিলাকৰো যে ছাত্ৰ ছাত্ৰী ভাল জেগাত আছে তাৰো এটা উদাহৰণ আছে। মই এই সোণালী জয়ন্তীৰ যোগেদি সকলোকে আহ্বান কৰিছোঁ যাতে সকলোৱে নিজৰ ছাকচেছ ষ্টৰীবিলাক বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল বা সমাজলৈ শ্বেয়াৰ কৰে। আৰু সোণালী জয়ন্তী উদযাপন খুব ধুনীয়াকৈ হ'ব। কাইলৈ মুকলি সভা আছে। শিক্ষামন্ত্ৰী অনুজ পেগু ডাঙৰীয়া, বিমল বৰা ডাঙৰীয়া, ৰমেশ দত্ত ডাঙৰীয়া, অশোক সিংহল ডাঙৰীয়াও অহাৰ সম্ভাৱনা আছে। আমি আশা কৰোঁ যাতে খুব ধুনীয়াকৈ জাক জকমৰে এই উদযাপন আমি সমাপ্ত কৰিম। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।